বিশ্বকর্মা পূজালৈ মাজত মাত্র কেইটামান দিন আৰু তাৰ পৰিপ্ৰেক্ষিতত গুৱাহাটী মহানগৰীত মৃন্ময় শিল্পীসকলে অতি কম সংখ্যক এই মূৰ্তি তৈয়াৰ কৰি তুলিছে আৰু ইতিমধ্যে যিহেতু চৰকাৰৰ তৰফৰ পৰা নিৰ্দেশনা দিয়া হৈছে যে এইবাৰ পূজা হয়তো কিছু অনুষ্ঠুপীয়াকৈ আয়োজন কৰা হ'ব পূৰ্বৰ দৰে জাক জমকতা নাথাকিব দুৰ্গা পূজাটো একে কোৱা হৈছে এই ক্ষেত্ৰত গুৱাহাটী মহানগৰীৰ এগৰাকী মৃন্ময় শিল্পী আছে আমি তেওঁৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু এইখিনি সময়তে তেওঁলোকে নিজৰ ব্যৱসায় কৰে এই ব্যৱসায় আগবঢ়াই নি বছৰটো তেওঁলোকে চলিব পাৰে কিন্তু এইবাৰ কেনে অৱস্থা হৈছে যিহেতু মহামাৰী কৰোণাৰ বাবে লকডাউন দিয়া হৈছিল আৰু বন্ধ আছিলে তাৰ পৰিপ্ৰেক্ষিতত এতিয়া পূজাও ভালদৰে নহয় বুলি ইতিমধ্যে কোৱা হৈছে এইবাৰ আপোনালোকৰ কেনেকুৱা কিমানমান বনাইছে মূৰ্তি আগতকৈ আধা বনাইছোঁ আগতকৈ আধা যিহেতু এইবাৰ পূজাও অনুষ্ঠুপীয়াকৈ আয়োজন কৰা হ'ব নিশ্চয় আপোনালোকৰ চলিবলৈ দিগদাৰ হ'ব অহা বছৰটোত অসুবিধা হৈ আছে এতিয়া চলিবলৈ চলিব কিমানমান এইবাৰ বনাইছে আপোনালোকে এতিয়া এতিয়া 200 বিশ্বকৰ্মা আছে 15টা দুৰ্গা গোসানী আছে অৰ্ডাৰ দিয়া কেতিয়া পৰা কাম আৰম্ভ কৰিছে লকডাউন শেষ হোৱাৰ পিছৰ পৰা এতিয়া চাগে আপোনালোকৰ বেছি কৰ্মচাৰীও নাই দুই এজনে বনাবলগীয়া হৈছে আছে মানে আগতকৈ কম আছে আগতে যিমান ব্যস্ত আছিল এতিয়া ইমান নহয় এইকেইদিন ব্যস্ত আৰু এইকেইদিন তাৰ অহাৰ পিছত কাম চলি আছে হয় আগতো মানুহ তেতিয়া নাছিলে তেতিয়াতো কাম বন্ধ হৈ আছিলে মূৰ্তিবিলাক কিমান দামৰ বা কিমান কিমান চাইজৰ প্ৰত্যেক বছৰ যেনেকৈ চাইজ থাকে তেনেকৈ চাইজৰ হয় আৰম্ভণি 1000ৰ পৰা আছে 10000 11000লৈকে আছে বিশ্বকৰ্মা হয় নিশ্চয়কৈ যিহেতু এতিয়াৰ পৰা যি বিশ্বকৰ্মা পূজালৈ মাত্ৰ কেইটামান দিশ আৰু এতিয়া বৰ্তমান তেওঁলোকে যি ৰং তুলিকাৰ কাম আৰম্ভ কৰিছে বিশ্বকৰ্মাক সজাই পৰাই তোলা হ'ব 17 তাৰিখে যিহেতু পূজা পূজাৰ প্ৰাক্ষণত এইধৰণে কিছু পৰিমাণে তেওঁলোকে ব্যস্ত হোৱা বুলি ইতিমধ্যে উল্লেখ কৰিছে মৃন্ময় শিল্পীসকলৰ ইতিমধ্যে বহুত ঠাইৰ পৰা আমি যি খবৰ লাভ কৰিছোঁ তেওঁলোকৰ যথেষ্ট কষ্ট হৈছে চলিব ফুৰিবৰ বাবে তেওঁলোকে চলিব পৰা নাই যিহেতু এইবাৰ পূজাও অনুষ্ঠুপীয়াকৈ আয়োজন কৰাৰ কথা কৈছে মহামাৰী কৰোণাৰ বাবে আন এগৰাকী মৃন্ময় শিল্পী আছে আমি তেওঁৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম তেওঁ এতিয়া বৰ্তমান সময়ত মূৰ্তি বনাই থকা আমি দেখিবলৈ পাইছোঁ আহিলে বিশ্বকৰ্মা পূজা আহিলে এইবাৰ কেনেকুৱা আপোনালোকৰ নাই এইবাৰ একো নাই একোৱে নাই কোনো পূজাৰ কোনো হেৰিয়ে নাই আমি বনোৱাও নাই তথাপিতো এই লাষ্টত দুইটা এটা কৰিছোঁ যোৱাবাৰ মানে আগতে যেনেকৈ বনাইছিল এইবাৰটো একোৱে নাই একোৱে নাই ধৰক যোৱা আমাৰ মাৰ্চ মাহৰ পৰা বন্ধ হৈ আছে মাৰ্চ মাহত যিবিলাক পূজা পাতল আছিল এইবিলাক আমি মূৰ্তি বনাইছোঁ কিন্তু বিক্ৰী নহ'ল পূজা নকৰিলে আৰু আমাৰ মূৰ্তি এইবিলাক এনেই লছ হ'ল আমাৰ সেইবিলাক গতিকে তাৰ পৰা আৰু যিবিলাক পূজা আছিল চব বন্ধ হৈছে দুৰ্গা পূজা এইবাৰ অনুষ্ঠুপীয়াকৈ আয়োজন কৰিম বুলি কৈছে এতিয়ালৈকে মোৰ কোনো হেৰি অহা নাই চবেই কৈছে যে ঘট পূজা পাতিম মূৰ্তিটো প্ৰয়োজন হ'বই নিশ্চয় কিন্তু ঘট পূজা ঘটত যদি পূজা পাতে তেনেহ'লে মূৰ্তি নহয় দৰকাৰ কিছুমানে হয়তো কৈছে যে সৰু হয় মোৰ তাত মোৰ যিবিলাক আছে আৰু মোৰ লগতো বহুত মানুহ জড়িত থাকে যিবিলাক আমাৰ কৰ্মচাৰী আছিল সেইবিলাকো চব বহি গ'ল তেনেকুৱা বহুত মানুহ পৰিয়াল চলাৰো কষ্ট হৈছে তেওঁৰ পৰা আমি যি মন্তব্য লাভ কৰিলোঁ তাৰ পৰা এটাই কথা গম পাই যে তেওঁলোকৰ লগত যিসকল লোকে কাম কৰে সকলোৰে এতিয়া অসুবিধা হৈছে কাৰণ মহামাৰী কৰোণাৰ বাবে যি বন্ধ দিয়া হৈছিল আৰু তাৰ বাবে এতিয়া যি দুৰ্গা পূজাও অনুষ্ঠুপীয়াকৈ আয়োজন কৰিম বুলি কৈছে তাৰ লগতে বিশ্বকৰ্মা পূজাও অনুষ্ঠুপীয়াকৈ আয়োজন কৰিব দিয়া হৈছে গতিকে মৃন্ময় শিল্পীসকলৰ যথেষ্ট কষ্ট হৈছে তেওঁলোকে কৈছে যে এই সময়খিনিতে তেওঁলোকে যিধৰণে বিক্ৰী কৰে সেই বিক্ৰীৰে তেওঁলোকে বছৰটো চলায় গতিকে এইবাৰ যি মহামাৰীৰ বাবে সকলোৰে কষ্ট হোৱা দেখিবলৈ পোৱা গৈছে